কবিতাৰ শিৰোনাম বৰষুণ। কথা ৰূপালী বৰ্মন, আবৃত্তিকাৰ ৰেবত বৰা। বৰষুণ, এয়াতো বৰষুণৰেই সময়। সৰি পৰে শত সহস্ৰ বৰষুণৰ টোপাল। বৰষুণ নহয় যেন নুপুৰৰ সুৰ। ডাৱৰে কথা কয়, কৈ যায় হাজাৰ কথা। টোপাল টোপাল সৰি পৰে হেজাৰ খুটা। জাগি উঠে উন্মাদ মন। এতিয়াই যেন যাম আৰু ডাৱৰৰ সতে ফাকে ফাকে লুকা ভাকু খেলি। পথাৰৰ সেউজীয়া দলিচাত উঠি যাব খোজে অবাধ্য মন। এয়াই যেন এজাক সপোন যেন বৰষুণ। বুজাব নোৱাৰা সান্নিধ্য। বৰষুণ যেন উন্মাদ যৌৱনৰ এক ৰহস্য।